এভৰিৱান নমস্কাৰ। আজি আপোনালোকক দেখুৱাম এটা খুব ধুনীয়া ইজি হাত চিলাই। ফুলপাহ দেখিবলৈ অকণমান টান যেন লাগিছে, কিন্তু ফুলপাহ আঁকিবলৈ বহুত সহজ হয়। কিদৰে আঁকে মই দেখুৱাই যাম আৰু আপোনালোকে ভিডিঅ'টো চাই যাব। এইদৰে মই প্ৰথমতে 1 ইঞ্চ জোখত 6টাকৈ ফুট দি যাম আৰু দুটা এৰি দুটাকৈ জইন কৰি যাম। এইদৰে চাৰিফালটো কৰি হোৱাৰ পিছত মই এইদৰে আঁচ পাৰি ল'ম আৰু মাজে মাজে এটা এৰি এটাকৈ মাজে মাজে এইদৰে কাটি যাম। এইদৰে হৈ গ'ল ফুলপাহ। এইদৰে মই ফুলপাহ কাপোৰত আঁকি ল'লোঁ আৰু এতিয়া মই কৰি যাম। কিদৰে কৰিম ভিডিঅ'টো চাই যাব শেষলৈকে। এই ফুলপাহ খুব ধুনীয়া হয় দেখিবলৈ। চাদৰ মেখেলাত আপোনালোকে কৰিব পাৰিব। এপাহ এপাহকৈ আপোনালোকে বুটা নিচিনাকৈ দিব পাৰিব, নহ'লে আপোনালোকে বৰ্ডাৰ লাইন হিচাপেও পটি পাৰি হিচাপেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। খুব সহজ আৰু ধুনীয়া হয়। মই এইদৰে বৰ্ডাৰ লাইনত ব্লেক কালাৰ ইউজ কৰিছোঁ। আপোনালোকে যিকোনো কালাৰ ইউজ কৰিব পাৰে আৰু মাজত মই ৰেড কালাৰ আৰু গ্ৰীণ কালাৰ ইউজ কৰিম। এইটো নহয় যে ৰেড কালাৰে বা গ্ৰীণ কালাৰ ইউজ কৰিব লাগিব। আপোনালোকে নিজৰ ইচ্ছামতে আপোনালোকৰ ভাল লগা কালাৰটো ইউজ কৰিব পাৰিব।
এয়া হৈ গ'ল ফুলপাহ। কেনেকুৱা লাগিছে বাৰু? যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আকৌ লগ পাম এটা নতুন ডিজাইনৰ সৈতে। আজিলৈ বাই বাই।